সমগ্র ভারতত বহু বয়োজ্যেষ্ঠ বহু পিতৃ মাতৃ জীবনের বিহলি বেলাত বৃদ্ধাশ্রমত কটাবলগিয়া হয়। এয়া অতিশয় দুঃখের কথা। নিজের সন্তানের বাবে নিজের সর্বস্ব দিয়া পিতৃ মাতৃর এই অবস্থা বড় অসহনীয়। আশা রাখিছো অনাগত দিনত সেই সকল পিতৃ মাতৃর স্থান বৃদ্ধাশ্রমত নহয়, তেওঁলোকৰ আপন ঘৰখন হওক। তেনে এটি বিষয়বস্তুৰে নিৰ্মিত আমাৰ আজিৰ এই চুটি ছবিখনি আশা ৰাখিছো সকলোৱে ভাল পাব। কেমেৰা পাৰ্চন জোনাকৰ সহযোগত মই সম্প্ৰীতি শিৱম আজি আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আইতাসকলৰ জীৱনত কিছু কৰুণ কাহিনী। গতিকে আহক আমি পোনপটীয়াকৈ আইতাসকলৰ ওচৰলৈ যাওঁ। সন্তান জন্ম দি ডাঙৰ কৰাৰ পিছত সেই সন্তানৰ ইতিবাচক প্ৰতিবাচক যিটো মানে ব্যৱস্থা সেইটো আমাৰ ভাল অভিজ্ঞতা আৰু সন্তানে পিতৃ মাতৃক কেনেকৈ সমৰ্থন কৰিব লাগে আৰু কেনেকৈ কৰিছে কিহৰ কাৰণে ইয়ালৈ আহিবলগীয়া হ'ল সেইটো আমাৰ ভাল অভিজ্ঞতা। মই বহুত বহুত ধন্যবাদ দিছো আপোনাৰ বহুত ভাল লাগিছে ভালকে আছো মই ছাৰ বাইদেউ বহুত ভালকে ৰাখিছে বাইদেউ ভালকে ৰাখিছে মই বহুত ভাল আছো বহুত ফূৰ্তি লাগিছে সদায় এনেকৈ থাকক সুস্থ থাকক হ'ব। কি কম মাজনী প্ৰথমতে মই ইচ্ছা কৰিছিলো তাৰপিছত বাধ্য হলো অকণমান জানিবলৈ ইচ্ছা কৰিছে কব নেকি আজিৰ পৰা প্ৰায় 25 বছৰ মানৰ আগৰ কথা মোৰ স্বামীয়ে বি এছ এফত চাকৰি কৰিছিল বিয়াৰ দুবছৰৰ পাছত মোৰ এটা পুত্ৰ সন্তান হৈছে তাৰ নাম তোমাৰ অৰ্ডাৰ দিয়া লিষ্টখন সোনকালে লওঁ ছুটি লাগিছেহে আৰু 25 দিনমান আছে এতিয়া
बोर्डर थकिले तुम्हारे बड़ मन पड़े बुझा और घर थकिले बोर्डर बोर्डर परिस्थिति अति भयानक हो जिको मुहूर्त युद्ध लाभ लाभ हो बुझा बुबा कले गम रक्तिम रक्तिम बिग ब्रेकिंग न्यूज भारत उत्तर पूब सीमान इतिम्य युद्ध आरम्भ हो गई जी सक बी एस एफर जवान छुट्टी घर आते एगार बजार भर गुवाहाटी विमानबंदर गुवाहाटर पर विशेष विमान दिल्ली तरह एन विमान सीमान नियारा कर मुहूर्त बिग ब्रेकिंग न्यूज भारत उत्तर पूब सीमान इतिम्य युद्ध आरम्भ हो गई जी सक बी एस एफर जवान छुट्टी घर आते एगार बजार भर কিমান দিন যুদ্ধ আৰম্ভ হৈ গৈছে চৰকাৰে আমাক দৰমহা দিছে দেশ মাতৃক ৰক্ষা কৰিবলৈ দেশ মাতৃ ৰক্ষা কৰাটো আমাৰ প্ৰতিজন জোৱান আৰু নাগৰিকৰ কৰ্তব্য লাগিলে মূল বুকুত গুলি নালাগ কিয় নকব এনেবোৰ অমংগল লেখা কিতাও নকব আপুনি নাই এনে কৈছো ৰক্তিম ৰক্তিম এইফালে যাও মই এতিয়া যাব লাগিব কোন তুমি কলেজ স্কুল যাবা দেই মা কিতা নপৰিবা এবাৰ আপোনাক তোমাকে মই বহুত বস্তু লৈ আহিম বলা মোৰ কাপোৰখিনি ঠিক কৰি দিবা বলা Thank you.
মারিছো
Thank you.
অৱস্থা ক্ৰিটিকেল আপোনালোকে এখেতৰ গাৰ্জেণ্টক খবৰ দিয়ক আৰু তুমি যচোন তেওঁ কোনে বোলে পূজা কৰা যোৱা যোৱা মিলে আমি নতুন প্ৰজন্মক অনুৰোধ জনাইছোঁ যে কোনো গায়ত্ৰী আৰু ৰক্তিমৰ দৰে সন্তানে নিজৰ জ্যেষ্ঠজনক এনে আচৰণ নকৰে আৰু লগতে আপোনালোকে আমাক আশীৰ্বাদ কৰক যে আমি আৰু নতুন নতুন কাহিনীলৈ আপোনালোকৰ মাজলৈ আহিব পাৰোঁ ধন্যবাদ Mm-hmm.